নকৈ সংযোজন ঘটিল পোন প্ৰথমবাৰৰ বাবে ৰিলেক্সো এক্সক্লুচিভ শ্ব'ৰুম, য'ত পোৱা যাব পুৰুষ মহিলাৰ বাবে উন্নত মানদণ্ডৰ জোতা চেণ্ডেল। হাৰ্ট অৱ দ্য চিটি কেবি ৰোডত অৱস্থিত চালেশ্বৰ কুৰুৱা বৃহৎ ৰিলেক্সো এক্সক্লুচিভ শ্ব'ৰুমটিত উপলব্ধ হ'ব স্পাৰ্কছ, ফ্লাইট, বষ্টন, বাহামাছ, মেৰিজেন, কিডছফেন আদি ব্ৰেণ্ডৰ উন্নত মানদণ্ডৰ জোতা আৰু চেণ্ডেল। গতিকে আজিয়েই আহক আমাৰ শ্ব'ৰুমলৈ আৰু লৈ যাওক আপোনাৰ আৰু আপোনাৰ পৰিয়ালৰ সকলোলৈকে একোযোৰা জোতা আৰু একোযোৰা চেণ্ডেল। আমাৰ ঠিকনা ৰিলেক্সো এক্সক্লুচিভ শ্ব'প, কে বি ৰোড, যোৰহাট, অসম। আমাৰ ঠিকনা 7002655150। নমস্কাৰ, নিউজ ষ্টাৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই অনুপম বৰা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদত। পশ্চিম যোৰহাট সাংবাদিক সন্থাৰ উদ্যোগত বিনামূলীয়া কোভিড ভেকচিন প্ৰদান, নিউজ নাওৰ এক ৰিপৰ্ট। পশ্চিম যোৰহাট সাংবাদিক সংস্থাৰ উদ্যোগত বিনামূলীয়া কোভিড ভেকচিন প্ৰদান। উল্লেখযোগ্য যে জিলা প্ৰশাসনৰ অনুৰোধ মৰ্মে স্বাস্থ্য বিভাগ যোৰহাটৰ সহযোগত আৰু পশ্চিম যোৰহাট সাংবাদিক সংস্থাৰ উদ্যোগত 19 জুলাই মঙলবাৰে ঢাপকটা মধ্য ইংৰাজী বিদ্যালয়ত প্ৰদান কৰা হয় বিনামূলীয়া কোভিড ভেকচিন। উক্ত সন্দৰ্ভত জ্যেষ্ঠ সাংবাদিক ৰমেন শইকীয়াই আমাক এনেদৰে জানিবলৈ দিয়ে উক্ত স্বাস্থ্য শিবিৰটিৰ সন্দৰ্ভত। অনুৰোধত স্বাস্থ্য বিভাগৰ সহযোগত পশ্চিম যোৰহাট সাংবাদিক সংস্থাৰ উদ্যোগত আজি ডাকপতা প্ৰাথমিক বিদ্যালয়ত কোভিড ভেকচিনৰ এটা শিবিৰ অনুষ্ঠিত কৰা হৈছে। 200 গৰাকীক এই ভেকচিন প্ৰদান কৰা হ'ব। এই ক্ষেত্ৰত আমাক সহযোগিতা আগবঢ়াইছে বাক্সং খণ্ড প্ৰাথমিক চিকিৎসালয়ৰ পৰা আমাৰ মাজত উপস্থিত হৈছেহি ছুপাৰভাইজাৰ বাইদেউ আছে ৰূপা শইকীয়া, বিনু ৰজক, দীপিকা পেগু আৰু দেৱজ্যোতি পাথৰী। এইকেইজনে ইয়াত আজি এই কাৰ্যসূচী ৰূপায়ণৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াইছে। যোৰহাট জিলাৰ অতিৰিক্ত উপায়ুক্ত দামোদৰ বৰ্মনে কেইদিনমানৰ আগতে 9 জুলাইত আমাৰ পশ্চিম যোৰহাট সাংবাদিক সংস্থাৰ প্ৰতিষ্ঠা দিৱসলৈ আহিছিল। তেখেতে আমাক অনুৰোধ জনাইছিল যে এই এলেকাৰ 200 গৰাকীক যাতে এটা ভেকচিন প্ৰদান কৰা হয় কোভিডৰ। সেইকাৰণে আমাক উদ্যোগ ল'বলৈ তেখেতে অনুৰোধ জনাই থৈছিল। সেই অনুৰোধৰ প্ৰতি সঁহাৰি জনাই আমি অঞ্চলটোৰ 200 গৰাকীতকৈ অধিক ব্যক্তিক আমন্ত্ৰণ জনাইছোঁ। এতিয়ালৈকে কিমান হৈছে অৱশ্যে অৱগত হ'ব লাগিব, 90 জনৰ অধিকে এতিয়ালৈকে লৈছে তৃতীয় পালি ভেকচিন আৰু আমি আশা কৰিম 200 গৰাকীতকৈও অধিক ব্যক্তি হ'ব। আৰু যদি সংখ্যা বাঢ়ি যায় তেনেহ'লে পৰৱৰ্তী পৰ্যায়ত আমি আকৌ অনুৰোধ জনাম অতিৰিক্ত উপায়ুক্ত মহোদয়ক যাতে তেখেতে আৰু এটা ইয়াত শিবিৰ অনুষ্ঠিত কৰি দিয়ে। আজি কেইবাজলৈকে চলিব? আজি আচলতে 200 গৰাকী যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়াই উৎপল দাসৰ ৰিপৰ্ট, নিউজ নাও। টিয়কত উপস্থিত অসম যুৱ অলিম্পিক শিখা, নিউজ নাওৰ এক ৰিপৰ্ট। বুধবাৰে উজনি অসমৰ পৰা আহি টিয়কত উপস্থিত হয় অসম যুৱ অলিম্পিক 2022ৰ অলিম্পিক শিখা। উল্লেখযোগ্য যে অসম অলিম্পিক সন্থাৰ উদ্যোগত 22 জুলাইৰ পৰা 27 জুলাইলৈ গুৱাহাটীত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব লগা অসম যুৱ অলিম্পিক 2022ৰ শিখা ৰেলীটোক টিয়ক ক্ৰীড়া সন্থাৰ কৰ্মকৰ্তাসকলে টিয়কৰ অসম ৰাজ্যিক বাছ আস্থানৰ সমীপত আদৰণি জনায়। লগতে যুৱ অলিম্পিক 2022ৰ শিখা কঢ়িয়াই অনা অসম অলিম্পিক সন্থাৰ 2 প্ৰতিনিধি বিদ্যুৎ দেউৰী আৰু মানৱজ্যোতি শইকীয়াক টিয়ক ক্ৰীড়া সন্থাৰ ফালৰ পৰা আদৰণি জনোৱা হয় আৰু যুৱ প্ৰতিভাসমূহ উলিয়াই নিয়াৰ ক্ষেত্ৰত অসম চৰকাৰে আয়োজন কৰা এই পদক্ষেপক শলাগ লয়। উক্ত আদৰণি অনুষ্ঠানত টিয়ক ক্ৰীড়া সন্থাৰ ঋজু শইকীয়া, সৌৰভ বৰা, মীনাৰাম দাস, মুন্না মিলিকে ধৰি কেইবাগৰাকীও বিষয়ববীয়া উপস্থিত থাকে। আমি অসম অলিম্পিক সন্থাৰ তৰফৰ পৰা আমি এই 10 শ্ৰেণীটো আমি 5খন জিলাত সামৰি আজি এতিয়া শেষত আমি যোৰহাটত এই টিয়কত প্ৰদৰ্শন কৰিছোঁ। টিয়কৰ পাছতে আমি যোৰহাটত গৈ যিহেতু অলিম্পিকৰ আমাৰ এইবাৰ যুৱ অলিম্পিকৰ প্ৰথম অসম চৰকাৰে আজি এই অনুষ্ঠিত কৰিছে। যিহেতু আমাৰ গ্ৰাম্য অঞ্চলৰ ল'ৰা ছোৱালীসকলক আজি 18 বছৰৰ তলত যি অনুৰ্ধ ল'ৰা ছোৱালীবিলাকক যি উলিয়াই অনা প্ৰয়াস কৰিছে আৰু ভৱিষ্যতলৈ অসম চৰকাৰে আৰু অলিম্পিক সন্থাই ইয়াৰ যুৱসকলক যেনেধৰণৰ উৎসাহে আজি ভাৰতবৰ্ষক নেতৃত্ব কৰিবৰ কাৰণে আগবাঢ়িব যাবৰ কাৰণে এনেকুৱা ধৰণৰ পদক্ষেপ লৈছিল, আমি প্ৰিয় ক্ৰীড়া সন্থাক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। দিজীপ বৰাৰ ৰিপৰ্ট, নিউজ নাও।
শাৰীৰিকভাৱে বিশেষ সক্ষমসকলৰ বাবে উৎসৰ্গিত গীত উদ্বোচন কৰিলে তিতাবৰৰ মহকুমাধিপত্ৰী গায়ত্ৰী দেৱী হাইলিংগে। স্বেচ্ছাসেৱী অনুষ্ঠান শিৱাসৰ আৱাস গৃহ শুভাৰম্ভণি। শাৰীৰিকভাৱে বিশেষ সক্ষমসকলৰ বাবে উৎসৰ্গিত গীত উন্মোচন কৰিলে তিতাবৰ মহকুমাধিপতি গায়ত্ৰী দেৱী হাইলিংগে। স্বেচ্ছাসেৱী অনুষ্ঠান শিৱাসৰ আৱাস গৃহ শুভাৰম্ভ। উল্লেখযোগ্য যে শাৰীৰিকভাৱে বিশেষ সক্ষম ব্যক্তিসকলক লৈ দীৰ্ঘদিনে সেৱা আগবঢ়াই অহা তিতাবৰ অন্যতম সামাজিক অনুষ্ঠান শিৱাসৰ এটা আৱাস গৃহ মুকলি কৰা হৈছে। শিক্ষা গ্ৰহণৰ লগতে 40জনকৈ দিব্যাংগ ছাত্ৰ ছাত্ৰী তথা বিশেষভাৱে সক্ষম ব্যক্তি থাকিব পৰা ব্যৱস্থা কৰা হৈছে আৱাস গৃহটো। এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত তিতাবৰ মহকুমাধিপতি গায়ত্ৰী দেৱী হাইলিঙে আৱাস গৃহটো মুকলি কৰাৰ লগতে এটা সুন্দৰ গীত উন্মোচন কৰে। চক্ৰ বিষয়া জয়ন্ত বৰা, দণ্ডাধীশ ৰাজা বৈশ্য, তিতাবৰৰ জ্যেষ্ঠ নাগৰিক, সমাজৰ লগতে সাহিত্য সংস্কৃতিৰ লগত জড়িত বহুসংখ্যক ব্যক্তিয়ে উক্ত অনুষ্ঠানত অংশগ্ৰহণ কৰে। ৰিমজিম মহন্ত নামৰ মহিলাগৰাকীৰ নেতৃত্বত বিশেষভাৱে সক্ষম লোকসকলৰ বাবে দীৰ্ঘদিন ধৰি সেৱা আগবঢ়াই আহিছে শিৱাছ নামৰ সামাজিক অনুষ্ঠানটোৱে। তিতাবৰত মুকলি কৰা এই গৃহটোৰ পৰা দিব্যাংগসকল যথেষ্ট উপকৃত হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে। আজি এটা দিব্যাংগসকলৰ কাৰণে এটা অনুষ্ঠান মুকলি কৰিছে শিৱাছ। এই শিৱাছটোৰ যিটো অনুষ্ঠিত গীত সেইটো এটা বৰ ধুনীয়া হৈছে আৰু এই পৰিৱেশটো গোটেই এটা মানে নতুন ধুনীয়া এটা পৰিৱেশ স্থাপন হৈছে। আমি ভাবিছোঁ এই শিৱাছৰ যোগেদি যি সমাজ কল্যাণ মন্ত্ৰ দিব্যাংগসকলৰ কাৰণে যিটো অনুষ্ঠান হেৰি হৈছে অনুষ্ঠান গঢ় লৈ উঠিছে সেইটোৱে যথেষ্ট ভৱিষ্যতে এটা আমাৰ সমাজ কল্যাণত উন্নতি হ'ব আৰু তাৰ ভৱিষ্যত। দিব্যাংগসকলক লৈ ৰচিত গীত এটি দৃশ্য আৰু শ্ৰব্য ৰূপত আমাৰ মুকলি কৰা হৈছে। এইটো সকলো অকল আমাৰ তিতাবৰবাসী বুলি নহয় সকলো অঞ্চল সকলো দেশলৈকে আমি এই গীতটো ইয়াৰ দ্বাৰাই আমি এটা মেছেজ দিব খুজিছোঁ যে দিব্যাংগ ব্যক্তিসকল অকল দিব্যাংগ নহয় আমাৰ নৰ্মেল মানুহৰ নিচিনাকৈ সকলো যে যাব পাৰে। আৰু মই শিৱাছ নামৰ অনুষ্ঠানটি ইয়াত আয়োজন কৰিছোঁ। সকলো যদি কোনোবা বিভিন্ন প্ৰান্তৰ মানুহ আছে আৱাসিকভাৱে থাকিবৰ কাৰণে 1 আগষ্টৰ পৰা মই এই অনুষ্ঠানটো চলাম। কোনোবা যদি সদাশয় ব্যক্তিয়ে মোৰ লগত যোগাযোগ কৰিব বিচাৰে যোগাযোগ কৰিব পাৰে। মোৰ নম্বৰটো দি দিম পিছত বা এতিয়াই কৈ দিছোঁ 7002937033। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নাও। অনিয়মীয়া বিদ্যুৎ যোগানৰ প্ৰতিবাদত আচুৰ বিদ্যুৎ উপসংমণ্ডল ঘেৰাও। নিউজ নাও এক ৰিপৰ্ট। অনিয়মীয়া বিদ্যুৎ যোগানৰ প্ৰতিবাদত আচুৰ বিদ্যুৎ উপসংমণ্ডল ঘেৰাও। উল্লেখযোগ্য যে অনিয়মীয়া বিদ্যুৎ যোগান আৰু সঘন বিদ্যুৎ কৰ্তনৰ প্ৰতিবাদত নামৰূপ আচুৱে নামৰূপ থাৰ্মেলস্থিত বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰে। সংগঠনটোৱে নামৰূপ তাপবিদ্যুৎ প্ৰকল্পৰ প্ৰৱেশদ্বাৰৰ সন্মুখত ৰাজ্যৰ শক্তিমন্ত্ৰী নন্দিতা গাৰোচাৰ প্ৰতিমূৰ্তি দাহ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। আপানমে আমি নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাই নামৰূপৰ বিদ্যুৎ উপসংমণ্ডল বিষয়াক আমি ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ আৰু এই ঘেৰাও কাৰ্যসূচীৰ যোগেদি আমি এটাই কথা ক'ব খুজিছোঁ যে অসমত যিহেতু উৎকট গৰম আৰু সকলো ক্ষেত্ৰতে যিহেতু অনলাইন আৰু পৰীক্ষাসমূহ যিহেতু চলি আছে যি চৰকাৰখনে তেওঁলোকে কৈছিল যে কাৰেণ্টৰ ঘৰে ঘৰে কাৰেণ্ট সময়মতে পোৱা যাব কিন্তু দেখিলোঁ যে ঘণ্টাৰ পিছত ঘণ্টা জোৰা 24 ঘণ্টাৰ পিছত 48 ঘণ্টা পৰ্যন্ত কাৰেণ্ট উপলব্ধ নহয় কিন্তু তেওঁলোকে মাচুল গ্ৰহণ কৰাত কিন্তু অকণমানো কিন্তু তেওঁলোকে এৰি নিদিয়ে। গতিকে আমাৰ কথা হ'ল যে এই যিটো অসম চৰকাৰ এটা ব্যাগুম শক্তি বিভাগ এই শক্তি বিভাগত যিহেতু ব্যাগুম মন্ত্ৰীসকল আছে গতিকে আমাৰ কথা হ'ল যে এই কাৰেণ্ট অতি শীঘ্ৰেই এই যি সঘন বিদ্যুৎ কৰ্তন আৰু অনিয়ম বিদ্যুৎ যোগান দি এই সমস্যাসমূহ দূৰ কৰিব লাগে আৰু গতিকে অনাগত দিনত যদি এই সমস্যা নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নাও। তিতাবৰত নৃশংস হত্যাকাণ্ড, স্বামীৰ দাৰ ঘাপত প্ৰাণ গ'ল পত্নীৰ। নিউজ নাও এক ৰিপৰ্ট। তিতাবৰত সংঘটিত হয় এক নৃশংস হত্যাকাণ্ড, স্বামীৰ দাৰ ঘাপত প্ৰাণ গ'ল পত্নীৰ। এইবাৰ তিতাবৰত স্বামীৰ দাৰ ঘাপত নিহত হ'ল এগৰাকী নিৰীহ মহিলা। ঘটনা সংঘটিত কৰি তিতাবৰ আৰক্ষী থানাত আত্মসমৰ্পণ কৰে হত্যাকাৰী স্বামী ইছমাইল কুজুৰে। তিতাবৰৰ বিবিজান ৰংদৈ খাতত সংঘটিত হৈছে উক্ত ঘটনা। দাৰে মূৰত ঘপিয়াই হত্যা কৰে পত্নী ৰূপালী কুজুৰক।
যোৱা নিশা ৰাতি প্ৰায় 10:30 বুলি কৈছে আমাক দিয়া তথ্য অনুসৰি। তো মই নিজে আহি মৃতদেহটো চালোঁ, সম্পূৰ্ণভাৱে মাথাৰ বাওঁফালৰ পৰা ইমানলৈকে প্ৰায় আধা কটা ব্ৰেইনৰ গোটেই গ্ৰে মেটাৰ হোৱাইট মেটাৰ গোটেইখিনিকে ওলাই যোৱাকৈ কাটিছে। অতি নৃশংসভাৱে হত্যা কৰিছে স্বামীয়ে নিজৰ পত্নীক। তেনেকুৱা ধৰণে আমি এতিয়ালৈকে মই একো গম পোৱা নাই, যিমান দূৰ সম্ভৱ আৰক্ষীয়ে সেই বিষয়ত তদন্ত কৰি আমাক কিহৰ কাৰণে হ'ল এই হত্যাকাণ্ড, ইমান নৃশংসভাৱে নিজৰ পত্নীক হত্যা কৰিলে, সেইটো পৰৱৰ্তী তদন্তই নিশ্চয়কৈ ক'ব। এতিয়া হয় মৰণোত্তৰ পৰীক্ষাৰ কাৰণে এতিয়া আৰক্ষী আহিছে আৰু আমাৰ মেজিষ্ট্ৰেট আহিছে, আৰু তেওঁলোকে তাৰ কাৰণে ব্যৱস্থা কৰিছে। হয়, তিতাবৰ আৰক্ষী থানাত গৈ তেখেতে নিজেই আত্মসমৰ্পণ কৰা বুলি আমাক পুলিচ আৰক্ষীয়ে। পাৰিবাৰিক কণ্ডলৰ বাবে এই ঘটনা সংঘটিত হৈছে বুলি জানিবলৈ দিছে স্থানীয় ৰাইজে। হত্যাকাৰী স্বামী ইছমাইল কুজুৰক মৃত্যুদণ্ড দিবলৈ দাবী উত্থাপন ৰাইজৰ। ঘটনাস্থলীত তিতাবৰ আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে। সমগ্ৰ ঘটনাটো কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। এই মানুহজনক এই নিদিব, আপোনালোকে দিলে ফাঁচি দিয়ক আৰু নিদিলে যাৱজ্জীৱন জেল দিয়ক। যদি জেল নিদিয়ে আমাৰ মহিলা কমিটি তেৰি দিয়ক। আমি কিন্তু আহিলে তাক একদম হাঁহ মৰা দি মাৰি পেলাম। আমাৰ তিতাবৰ তেনেকুৱা বহুতকেইটা ঘটনা হৈছে, কিন্তু থানাই এৰি দিয়ে। এৰি দিয়াৰ পিছতো আমাৰ ইয়াত মহিলা বহুত অত্যাচাৰ কৰে, সেইকাৰণে যদি এই মানুহজনক এইবেলি এৰি দিব দ্বিতীয়ত, আমি গোটেই মহিলাই গোটাই তাক হাঁহ মৰা দি মাৰি পেলাম। ইছমাইল ডিজি বৰাৰ ৰিপৰ্ট, নিউজ নাও। নাওৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24x7। ধন্যবাদ। যোৰহাট চহৰৰ হাৰ্ট অফ দ্য চিটি গোৱালিত নতুনকৈ সংযোজন ঘটিল ষ্টাইল অ' ইমেজ হেয়াৰ ৰিপ্লেচমেণ্ট চেণ্টাৰ নামে এটি হেয়াৰ চলিউশ্যন চেণ্টাৰ, য'ত উপলব্ধ হেয়াৰ পেটছ ফিক্সিং, হেয়াৰ ক্লিপিং, হেয়াৰ বণ্ডিং আৰু হেয়াৰ উইভিং। উন্নত মানদণ্ড আৰু গ্ৰাহকক সন্তুষ্ট কৰাই আমাৰ একমাত্ৰ লক্ষ্য। এপইণ্টমেণ্টৰ বাবে যোগাযোগ কৰক ষ্টাইল অ' ইমেজ হেয়াৰ চলিউশ্যন চেণ্টাৰৰ স্বত্বাধিকাৰ পংকজ শৰ্মাৰ লগত। আমাৰ যোগাযোগ নম্বৰটো হৈছে 7637894637 অথবা 7002471321 অথবা 9435033471। ইমেইল আইডি পংকজ শৰ্মা 0408@gmail.com। আমাৰ ঠিকনা ষ্টাইল অ' ইমেজ হেয়াৰ চলিউশ্যন চেণ্টাৰ, অপজিট এলাহাবাদ বেংক, বিলো ইউনিয়ন বেংক অফ ইণ্ডিয়া, গড়ালি, যোৰহাট।